Ayu, Ayu, Duhu, ya Duhu, Ayu, nampak nak lagi. হেল্ল' গাইজ নমস্কাৰ আৰু এইপিনে এতিয়া মিনি ব্লগ এটা ষ্টাৰ্ট কৰিছোঁ বেংকলৈ আহিছোঁ তিয়কলৈ আৰু মানে তিয়কলৈ আহি পিনি ব্লগ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এইপিনে দেহাকেইটা আধাৰ কাৰ্ডৰ কাৰণে আহিছোঁ আৰু মানে ঘৰত ভিডিঅ'টো ষ্টাৰ্ট কৰিবলৈ অকণো সময়ে নহ'ল আৰু এইপিনে এতিয়া আহি পিনি ষ্টাৰ্ট কৰিছোঁ আৰু এইপিনে দেহাকেইটাক লৈ এতিয়া মই বহি আছোঁ আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু মানে দেহাকেইটাৰ আধাৰ কাৰ্ডটো উলিয়াই লওঁ বুলি ভাবিছোঁ উলিওৱা হোৱাই নাই আধাৰ কাৰ্ড সেইকাৰণে পাপাক থাকোঁতে উলিয়াই লওঁ বুলি ভাবিছোঁ সেইকাৰণে আজি আহিলোঁ আৰু আধাৰ কাৰ্ডৰ কাৰণে শিশুসকলৰ মানে আধাৰ কাৰ্ডৰ কাৰণে ডকুমেণ্টছ কি কি লাগিব মই কৈ দিছোঁ সিহঁতৰ বাৰ্থ চাৰ্টিফিকেটকেইখন লাগিব মানে যিকেইখন বাৰ্থ চাৰ্টিফিকেট হয় তাৰপিছতে পাপাকৰ লগত লিংক কৰাই দিছোঁ পাপাকৰ ফিংগাৰপ্ৰিণ্ট লৈছে আৰু পাপাকৰ চাইন লৈছে আৰু একো নালাগে সিমানেই লাগে আৰু ডাঙৰ দেহাটোৱে ধুনীয়াকৈ ফটোখন পাতি দিলে মানে মাৰিবলৈ ৰৈ দিলে আৰু সৰু দেহাটো এনেকুৱা কান্দিলে ন প্ৰথমতে মানে পাতি দিছিলে তাৰপিছত ভয়ে খালে নে কি নাজানো প্ৰথমতে মই লৈ লৈছিলোঁ তাৰপিছত পাপাকে ল'লে কিন্তু নোৱাৰিলে ফটো যিখন মাৰিলে সেইখন আৰু আধাৰ কাৰ্ডটো মানে এসপ্তাহমানত ফোন কৰিব বেংকৰ পৰা তো তাৰপিছতে মানে আনিবগৈ লাগিব গৈ পিনি ৰিচিপ্ট দুটা লৈ যাব লাগিব ৰিচিপ্ট দুটা দিয়ে নহয় সেই দুটা লৈ যাব লাগিব সেয়াই আৰু তাত আৰু বেছি একো বেলেগ বস্তু মানে একো দৰকাৰ নাই ডকুমেণ্টছ ইমানেই লাগে আৰু সৰু দেহাটোৱে মানে কান্দি দিলে আচলতে সি প্ৰথমতে ৰৈ দিছিলে তাৰপিছত মানে ভয় খালে নে কি নাজানো কান্দি দিলে ফটোকপি ৰ'ল বাৰু হ'লেও একো নাই বাৰু পিছত মানে 5 বছৰ মূৰে মূৰে আকৌ মানে ফটোকপি চেঞ্জ কৰিব লাগিব আৰু সেইকাৰণে এনেও চেঞ্জ কৰিবই লাগিব আৰু ফুডবিলাত সোমালোঁ ফুডবিলাৰ পৰা আনিছিলোঁ এনেকুৱা লাডু আনিছিলোঁ আমাৰ দেহাকেইটাই খাই ভাল পায় আৰু আনিছিলোঁ মানে বেকাৰী আনিছিলোঁ তাৰপিছতে এটা মানে হেৰি আনিছিলোঁ এইটো কি ভেজ নাপ আনিছিলোঁ খাবলৈ ভাল হ'ব বুলি আহিছিলোঁ কিন্তু অকণোৱেই ভাল নহয় মাজত মানে পিঁয়াজ এগোপামান আছে আৰু খাবলৈ একো ভাল নহয় টেষ্ট নহয় দেখিবলৈহে ধুনীয়া আৰু মানে বেকাৰী আনিছিলোঁ যিটো বেকাৰী আনিছিলোঁ যে একদম নিমখীয়া এইটো এনেকুৱা টেষ্টি নহয় খাবলৈ মানে তো এয়াকে আনিছিলোঁ আৰু চকলেট টকলেট আনিছিলোঁ কিবাকিবি সেয়াই আনিছিলোঁ আৰু আধাৰ কাৰ্ডটো বনি গ'ল তো সেইকাৰণে মনটো ভাল লাগিলে কামটো যে হ'ল আৰু আজিৰ মিনি ব্লগটো ইমানেই বাই বাই।